কাল সংক্ৰমণ। নমস্কাৰ, এয়া বিয়লিৰ হেডলাইন্স। মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা, আপোনাক স্বাগতম জনাইছো। আৰু মুঠতে বিগ ব্ৰেকিং নিউজ আপোনালোকক জনাই ল'ব বিচাৰিছো। সবাতোকৈ ডাঙৰ খবৰ, বঙাইগাঁৱত কৰোনা সংক্ৰমণত আঠগাঁও মছজিদৰ সংযোগৰ খবৰ পোৱা গৈছে। ডা০ এম এম ইছলামৰ জাৱাতিৰে সম্পৰ্কৰ এক গুৰুতৰ অভিযোগ। জমিৰ আলী নামৰ এজনৰ সংস্পৰ্শলৈ আহিছিল ডা০ ইছলাম। গুৱাহাটীৰ আঠগাঁও মছজিদলৈ আহিছিল জমিৰ আলী। বঙাইগাঁও ব্লক PHCৰ ভাৰপ্ৰাপ্ত বিষয়া ইছলাম। বঙাইগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত স্বাস্থ্য বিষয়া ইছলাম। ডা০ এম এম ইছলামৰ বিৰুদ্ধে নাৰ্ছৰ বিস্ফোৰক অভিযোগ। হোম কোৱাৰেণ্টাইনৰ নিৰ্দেশ অমান্য কৰিছিল ইছলামে। পূৰ্বে হোম কোৱাৰেণ্টাইন ইছলামৰ পৰিয়ালক কৰা হৈছিল। চিকিৎসকৰ ভুলৰ বাবে সংক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। বঙাইগাঁও চহৰৰ দোলাইগাঁও উজানপাৰাত ঘৰ জমিৰ ইছলামৰ। জিলা উপায়ুক্ত ডা০ এম এছ লক্ষ্মীপ্ৰিয়াক অভিযোগ দিছিল নাৰ্ছসকলে। অভিযোগ ল'বলৈ অস্বীকাৰ কৰিছিল উপায়ুক্তজনে। পাছত মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু DPM-ক অভিযোগ দিয়ে নাৰ্ছসকলে। আমি আকৌ এবাৰ জনাইছো বিগ ব্ৰেকিং নিউজ। বঙাইগাঁৱত কৰোনা সংক্ৰমণত আঠগাঁও মছজিদৰ সংযোগৰ খবৰ পোৱা গৈছে। ডা০ এম এম ইছলামৰ জামাতিৰে সম্পৰ্কৰ অভিযোগ। জমিৰ আলী নামৰ এজনৰ সংস্পৰ্শলৈ আহিছিল ডা০ ইছলাম। গুৱাহাটীৰ আঠগাঁও মছজিদলৈ আহিছিল জমিৰ আলী। বঙাইগাঁও ব্লক PHCৰ ভাৰপ্ৰাপ্ত বিষয়া হয় ইছলাম। সুবিধা দিব লাগিছিল। আমি যদি দিন ৰাতি ইমান পৰিশ্ৰম কৰি আমি সদায় ভিলেজ লেভেলত আমি এটা দিনো কোনোদিন ঘৰত বহি থকা নাই। সদায় যদি আমি ইমান ডিউটি কৰিব পাৰছো, কষ্ট কৰি আমি ডিউটিত গৈছো, হেৰি কৰিছো, কিন্তু DC মেডামে আজি মানে দুখ লাগিল যে DC মেডামে আমাক লগ নকৰিল। আৰু সেইটোৱে DC লগ কৰিব আহিছিলো। DC মেডামে কি লাগে বুলি এনেকে মানে দূৰৰ পৰা কৈছা, মেডামে কিয় আহিছা, এই স্মিতাক লগ ধৰ, মানে আমাৰ DPM-ক লগ ধৰ। আমিতো DPM-ক লগ কৰিব লাগিলে আমি তাতে পাৰিলোঁ, আমি মেডামক লগ কৰিবই নালাগিছিল। এতিয়া কৈছে কি বেলেগ টেষ্ট, কি বেলেগ টেষ্ট, কিবা বেলেগ মানুহ আমি জানো ৰেণ্ডম টেষ্ট কৰা পিছত ৰেণ্ডম থাকিব লাগে। এতিয়া ইটো ক'লে হেৰি বেলেগ টেষ্ট, জ্বৰ চাইন চিমটম বুলি আছিল। যদি আছিল ইটোতো আৰু ভয়ংকৰ। তেওঁলোকে যদি গম পাইছিল সেই মানুহজনক আৰু কিয় ডিউটিত ইনভল্ভ কৰাইছিল। এইবিলাক কি কথা কয়, এইমাত্ৰ মিনিষ্টাৰে কৈ গ'ল, আপোনালোকে শুনাই পাল যে জ্বৰ আছে তেওঁলোকতো আৰু কোৱাৰেণ্টাইন হৈ থাকিব লাগিছিল। আমি আমি গাঁৱত যিবিলাক কোৱাৰেণ্টাইনত আছে সেইবিলাকৰ আমি গাঁৱত গৈছোঁ, গৈ পেলাই যে আপোনালোকে ক'ৰ পৰা আহিছে, সিহঁতক 28 দিন পৰ্যন্ত আমি ঘৰৰ পৰা ওলাব দিয়া নাই। সদায় যাওঁ যে আমি ফটো মাৰোঁ, চাইন চিমটম কিবা ডেভেলপ কৰিছে নেকি, এইবিলাক আমি সদায় মানে কথা জনাই আছোঁ আৰু মানে ৰিপৰ্ট ডে বাই ডে দি আছোঁ। তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমাৰ সতীৰ্থ সংবাদদাতা উপানন্দ শৰ্মাৰ এক ৰিপৰ্ট এই সন্দৰ্ভত আগবঢ়াইছোঁ। বঙাইগাঁও ব্লক PHC ইতিমধ্যে সিল কৰা হ'ল, কিন্তু বঙাইগাঁও ব্লক PHCৰ ভাৰপ্ৰাপ্ত বিষয়া ডা০ এম এছ ইছলামৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ। তেওঁৰ দায়িত্বহীনতা আৰু তেওঁৰ বিৰুদ্ধে কেতবোৰ গুৰুত্বপূৰ্ণ অভিযোগ লৈ ইতিমধ্যে কেইবাগৰাকীও নাৰ্ছ এই জিলা উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হৈছে। তেওঁলোকে স্বাস্থ্য বিভাগক অৱগত কৰিব খুজিছে যে এইগৰাকী ডা০ এম এম ইছলামৰ কাৰণে বঙাইগাঁৱত এই ৰোগবিধে ভয়াৱহভাৱে সংক্ৰমণ হৈছে। যে কি অভিযোগ আছে, ডা০ ইছলাম কি আচলতে কেনেকুৱা ধৰণৰ তেওঁ দায়িত্ব পালন কৰিছে, কি গাফিলতি কৰিছে? তাৰমানে আমাৰ বঙাইগাঁও PHC বঙাইগাঁও ডিষ্ট্ৰিক্টৰ দলাইগাঁও উজানপাৰাত জমিৰ আলী বুলি এজন মানুহ আছিল। তেখেতে গুৱাহাটী আঠগাঁৱত নিজা গৈ পেলাই নিজামুদ্দিনৰ মানুহক তেওঁলোকে লগ কৰি ধৰ্মীয় সভাত মানে আগভাগ লৈ পেলাই তেখেতে তাতে ৰাতি থাকি পেলাই আমাৰ বঙাইগাঁৱত আহিছে। তাৰপিছত বঙাইগাঁৱৰ পৰা যেতিয়া ইনভেষ্টিগেশ্যনত যাব লাগে আচলতে, তেতিয়া আমাৰ জাহান নামৰ ডক্টৰ এজন গৈ পেলাই ভুল ইনফৰমেশ্যন এটা দিছে যে গুৱাহাটী আঠগাঁৱত গৈছে। ঠিকেই গুৱাহাটীত গৈছে, কিন্তু আঠগাঁৱত গৈ পেলাই যে নিজামুদ্দিনৰ মানুহক লগ কৰি আহিছে সেইটো ৰিপৰ্ট কিন্তু দিয়া নাছিল। তাৰপিছত হোম কোৱাৰেণ্টাইন কৰিব গৈছিল, আমাৰ চিষ্টাৰ গৈছিল, তাৰপিছত আমাৰ আশাকৰ্মী গৈছিল। তেওঁলোকে হোম কোৱাৰেণ্টাইনৰ কাগজখন মানে বাহিৰত মাৰিব দিয়া নাছিল, ভিতৰত মাৰিব দিছিল। তাৰপিছত তেখেতকতো আমাৰ উপায়ুক্ত মহোদয়ৰ জৰিয়তে বঙাইগাঁও চিভিল হস্পিটেলত লৈ অহা হৈছিল ব্লাড পৰীক্ষাৰ কাৰণে। এম্বুলেঞ্চত যিখন এম্বুলেঞ্চত লৈ আহিছিল তেখেতে বঙাইগাঁও চিভিলৰ এম্বুলেঞ্চখন ৰখাৰ লগে লগে তেওঁ দৌৰি পলাইছিল মানুহজনে। তাৰপিছত ড্ৰাইভাৰে ধৰি মিলি পেলাই আকৌ লৈ গৈছিল। তাৰপিছত তেখেতৰ ব্লাড পৰীক্ষা কৰা হৈছিল। প্ৰথম পৰ্যায়ত কিন্তু ব্লাডটো তেখেতৰ নিগেটিভেই আহিছিল, কিন্তু এতিয়া কি পৰ্যায়ত আছে আমি সেইটো ক'ব নোৱাৰিম। কিন্তু সেই মানুহজনৰ লগত আমাৰ ইছলাম মানে ডা০ ইছলাম ছাৰৰ আমি সম্পৰ্ক থকা বুলি জানো। আৰু ডা০ ইছলামে ইয়াতে আপোনালোকৰ যি কৰ্তব্য পালন বা সুৰক্ষাৰ ক্ষেত্ৰত গাফিলতি কৰিছে নেকি? এতিয়াতো তাকে ভাবোঁ, আমি গাফিলতি কৰা বুলিয়ে ভাবোঁ। কাৰণ স্বাস্থ্যকৰ্মী যিহেতুকে আমাৰ বঙাইগাঁও PHC দুজনকৈ স্বাস্থ্যকৰ্মীৰ পজিটিভ अलाल तेतियाहले तो आमी तो एतिया भाबिम स्वास्थ्यकर्मी गाफिलतिर कारण हवा बुलिए भाबिम एतिया आमी কি ধৰণৰ গাফিলতি কৰিছে আৰু কি অভিযোগ আছে তেনে আৰু অভিযোগ আছে তেখেতৰ যেতিয়া হেৰি কৰে বঙাইগাঁও পিএসসি যাই তেখেতে সবকে হেণ্ডশেক দিয়ে কোনবাৰ গলত থাপতি ধৰে কোনবাৰ হাতত থাপৰিয়াই দিয়ে আমাৰ সিস্টাৰ এজনীৰ মুখৰ পৰা মাস্কখন এনেকুৱা কৰি টানি দিছে গতিকে এইবিলাকে আমি ভাবো আৰু তেখেতক এইবিলাক কি ধৰণৰ কথা যিহেতুকে আমাৰ বঙাইগাঁও পিএসসি সবে কয় সামাজিক দূৰত্ব বজাই ৰাখিব লাগে তেতিয়া সুৱাসুইৰ কাৰবাৰটো কৰা আহে আৰু ৰেন্ডম ব্লাড টেষ্ট কৰাৰ পিছত সাধাৰণতে হোম কোৱাৰেণ্টাইন হৈ থাকিব লাগে ৰেন্ডম ব্লাড টেষ্ট কৰাৰ পিছত কেনেকৈ তেওঁলোকে ডিউটি কৰি আছে আৰু কালি যেতিয়া পজিটিভ ৰিপৰ্ট আহাৰ লাগি ৰিজাল্ট আহাৰ লাগি তেওঁলোকে অন ডিউটিতে আছে বঙাইগাঁও পিএসসিত অনুপম ঠাকুৰীয়া মেলেৰিয়া ডিপাৰ্টমেণ্টত কাম কৰে এছডব্লিউ কয় আৰু ববিতা বাসফৰ তাই যেতিয়া ৰিপৰ্ট আহে ৰিজাল্ট আহে তেতিয়া লাগি তেওঁলোকে ডিউটিতে আছে তেতিয়া আমি নিশ্চয় সন্দেহ কৰিম কাৰণ তেওঁলোকক কিয় ডিউটি কৰিব দিছে আৰু ইছলামা হোম কোৱাৰেণ্টাইন থাকিব লাগে তেখেতে থাকিব লাগিছিল তেখেতৰ ছোৱালী ৰাজস্থানৰ পৰা আহিছিল তেখেতৰ তাতে তো আমি গোপন বিশেষ সূত্ৰে জনামতে তো জামাতৰ মানুহ আহি তেওঁলোকৰ ঘৰত ভাত তাত খাই লৈ যোৱা বুলি গম পাইছোঁ তেখেতৰ তাতে হোম কোৱাৰেণ্টাইনৰ কাগজ মাৰিব গৈছিল তাতে কাগজখন মাৰিব নিদিল মানে কিবা কিবি কৈ পেলাই আমাৰ সিস্টাৰক পঠাই দিছিল তেতে হোম কোৱাৰেণ্টাইনত থকা নাছিল তেখেতে গৈতো আমাৰ বঙাইগাঁও পিছে ডিউটি কৰি আছে সবক লাৰাচাৰা কৰি আছে আমিও গৈ আছোঁ পিএসচিত গতিকে আমিও এতিয়া চিন্তাত পৰিছোঁ আমি আৰু কি হ'ব এতিয়া আমাৰ ভৱিষ্যত বা আমাৰ পৰিয়ালৰ ভৱিষ্যত বা সমাজখনৰ ভৱিষ্যতটো কি হ'ব কাৰণ যিহেতুকে পজিটিভ কেছ ওলাইছে বঙাইগাঁও পিএসচি তেওঁ ক্ষমতাৰ অপব্যৱহাৰ কৰি মানে হোম কোৱাৰেণ্টাইন নহ'ল হয় সেইটোৱে কম আমি এতিয়া এই মুহূৰ্তত এইসকল স্বাস্থ্যকৰ্মী চিন্তিত হৈছে কিয়নো যিগৰাকী ডাক্তৰ এম ইছলাম আছে তেওঁ কিন্তু নিজৰ যি ক্ষমতা আছে ক্ষমতাৰ অপব্যৱহাৰ কৰি তেওঁ হোম কোৱাৰেণ্টাইনত থাকিব লগা হোৱাৰ পিছতো তেওঁ নাথাকিল যাৰ কাৰণে আজি স্বাস্থ্যকৰ্মীসকল শংকিত বাইদেউ এতিয়া কি বিচাৰিছে ইয়াতে আপোনালোকে সুৰক্ষা বিচাৰি আহিছে এতিয়া আমি আপোনালোকৰ জৰিয়তে আমাৰ স্বাস্থ্যমন্ত্ৰী মহোদয়ক মানে অনুৰোধ জনাম যাতে মানে আমাৰ সুৰক্ষাৰ কথা মানে কি আমাৰ যাতে টেষ্টটো হয় आमार अति सोनकाले आमार टेस्ट हक कारण क्यों आमी जीहेतु विभिन्न जगात आमी डिउटी करिছোঁ आमी भिलेजবিলাকত ঘুৰি আছোঁ এতিয়া आमार परियालर प्रतिओ भाबुकी आहिसे कारण आमी हे पीएचसी खনৰ লগতে জড়িত आमार তাৰ পৰা आमार जेবিলাক মানে হেৰি আছে গ্লাভছৰ পৰা হেৰিৰ পৰা মাস্কৰ পৰা আমি গটেখিনি আমি তাৰ পৰাই ব্যৱহাৰ কৰোঁ আৰু তাৰোপৰি মানে এতিয়া ধৰক হিহঁতৰ তেনেকা সাইন সিম্পটম মানে যেহেতু তেহতে সুস্থ থাকিয়ে মানে পজিটিভ ওলাইছে এতিয়া আমাৰ মানে চিন্তা হৈছে আমিতো আজি মানে যেতিয়াৰ পৰাই কৰোনা ভাইৰাছৰ মানে প্ৰাদুৰ্ভাৱৰ সৃষ্টি হৈছে তেতিয়াৰ পৰাই আমি মানে জড়িত সদায় মানে গাঁৱত গৈছোঁ সদায় মানে ডিউটি কৰিছোঁ এতিয়া মানে বিভিন্নজনৰ লগত আমি হেৰি কৰিছোঁ ৰিচেণ্টলি আমি ইমিউনাইজেশ্যনবিলাক কৰিলোঁ গতিকে এতিয়া আমি আপোনালোকৰ জৰিয়তে স্বাস্থ্যমন্ত্ৰী মহোদয় তেখেতে যথেষ্ট কষ্ট কৰি আছে তেখেতৰ অনুপ্ৰেৰণাতে আমি মানে আমিও মানে তেনেকৈ অনুপ্ৰাণিত হৈ আমি কাম কৰি গৈছোঁ আমাৰ স্বাস্থ্য সেৱা আগবঢ়াই গৈছোঁ এতিয়া আমাৰ কাৰণে নিজৰ কাৰণে আমি চিন্তা কৰা নাই আমি আমি কেৰিয়াৰ হ'ম নেকি আমি কাবাক এতিয়া আমি ধৰক আমি গাঁৱত যাবই লাগিব যদি আমাক ডিউটিত যাব দিয়ে গতিকে আমাৰ প্ৰথমতে আমাৰ পৰীক্ষা হোৱাটো আমি বিচাৰোঁ আমি ডিচি মেডামক লগ কৰি হৈছিল কিন্তু ডিচি মেডামে আমাক লগ নকৰিলে আমাৰ কথাখিনি নুশুনিলে আমি পৰৱৰ্তী আমি কি ষ্টেপ ল'ম এইখিনি বস্তু তেখেতে মানে নুশুনিলে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে চিকিৎসাকৰ্মীসকলে আন এক ডাঙৰ খবৰ আমি জনাব বিচাৰিছোঁ কাৰণ বঙাইগাঁৱত মুঠ ২১৩ গৰাকী লোকক কোৱাৰেণ্টাইনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সংক্ৰমিত লোকৰ সংস্পৰ্শলৈ আহিছিল এই ২১৩ গৰাকী লোক ১০৯ গৰাকী বঙাইগাঁও ব্লক পাটলাকাটা মিনি পি এইচ চিৰ সৈতে সম্পৰ্কিত লোক বঙাইগাঁও ব্লক পি এইচ চি ৪৭ গৰাকীক শিৱালী হোটেলত কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে সাপ্ৰকাটা মিনি পি এইচ চিৰ ১২ গৰাকীক শিৱালী হোটেলত কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে সংক্ৰমিত অনুপম ঠাকুৰীয়াৰ সংস্পৰ্শলৈ আহিছিল লোকসকল অনুপম ঠাকুৰীয়াৰ সংস্পৰ্শলৈ অহা আন ১৪ গৰাকীক সাপ্ৰকাটা প্ৰথম খণ্ডৰ কোৱাৰেণ্টাইন চেণ্টাৰত ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ববিতা বাসফৰৰ সংস্পৰ্শলৈ অহা দুজনক হোটেল পাৰ্কত কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে দীপক মল্লিকৰ সংস্পৰ্শলৈ অহা ১৫ গৰাকীক হোটেল পাৰ্কক কোৱাৰেণ্টাইনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে মীনা বিশ্বকৰ্মাৰ সংস্পৰ্শলৈ অহা ১৪ গৰাকীক হোটেল মহামায়াত কোৱাৰেণ্টাইনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইয়াৰ উপৰি ডক্টৰ এম এম ইছলামৰ পৰিয়ালক হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইয়াৰ মাজতে আন এক ব্ৰেকিং নিউজ দিল্লীত কৰোনা আক্ৰান্ত অসমীয়াৰ সংখ্যা ১৩জনলৈকে বৃদ্ধি পাইছে এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ দেশৰ ৰাজধানী দিল্লীৰ পৰা এই খবৰটো আহিছে কাৰণ বৰ্তমান যিসকল তাত অসমীয়া লোক বাস কৰে তাৰে ভিতৰত ১৩ জনৰ দেহত কৰোনা পজিটিভ পোৱা গৈছে আক্ৰান্ত ১৩ জনৰ ৭জন চি আৰ পি এফ জোৱান तीनजन बोकाखाटर एजन चराइदेउर एजन डिब्रुगढ़र और एजन गुवाहाटीर अशोक कुमार शर्मा। एबार बटद्रत संघटित होइसे एक भयंकर घटना। कि घटना आमी आपनालोকক जनाम। सविशेष नाका तलाशीत कर्तव्यरत आरक्षीक आक्रमण करिले दुर्बृत्तय। देवाशीष नाथ नाমৰ एगৰাকী आरक्षीৰ जवान গুৰুতৰভাৱে আহত হৈছে। এয়া নগাঁৱৰ খবৰ আমি জনাইছো। সংকটজনক অৱস্থাত নগাঁৱৰ জিডি নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হয় জোৱানজনক। দুৰ্বৃত্তৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীক আক্ৰমণ কৰা বাহনখনৰো কোনো সংসূত্ৰ পোৱা নাই নগাঁও আৰক্ষীয়ে। উল্লেখযোগ্য যে দুমাহৰ পূৰ্বেও নগাঁৱৰ মহকুলিত ड्राग्स माफियाए आरक्षीक आक्रमण कर काढ़ी निल पिस्तल। नगाँव सांबादिक नीलोत्पल बड़ा एक सन्दर्भत अधिक तथ्य जानब। आम जो स्थापन कर चेष्टा अब्याहत राखिशो कि धारावाहिकभावे नगाँव एने घटना बृद्धि पाई आसे। यार आड़त आरक्षीर गाफिलती नेकि सेई प्रश्नटो उत्थापन होइसे। नाका तलाशीत कर्तव्यरत आरक्षीक आक्रमण करिबोले কৰ পৰা সাহস পালে দুৰ্বৃত্তই। নীলোত্পল बड़ा आसे। नीलोत्पल अधिक तथ्य जानक। बर्डो आरक्षीर एगराकी जवानक नियमित तलाशी चलाई थकार समयते एखन बाहने आक्रमण करी पलायन करिसे। आरो म बर्तमान देखिছোঁ नगाँव जिडी मेम'रियल नार्सिंग होमत बर्तमान देखिবলৈ পোৱা গৈছে। जिडी नार्सिंग होम रिसार्च सेन्टार बर्तमान ইয়াত ভৰ্তি কৰা হৈছে। সংকটজনক অৱস্থাত কেইবাটাতো আঘাত পাইছে। দেৱাশীষ নাথ নামৰ এগৰাকী কনস্টেবল দেখুৱাইছে তেওঁ কৰ্তব্য পালন কৰি থকাৰ সময়তে এখন বাহন আহিছে। যিখন বাহনৰ ডিকি তেওঁ চেক কৰিব বিচাৰা সময়তে বাহনখনে তেওঁক তাৰ পৰা খুন্দিয়াই থৈ আক্ৰমণ কৰি তাৰ পলায়ন কৰিছে। আৰু ইতিমধ্যে बर्तमान लगे जीतु असुस्थ अवस्था से वाहन नम्बर जान हवा ना। और मोर लगता एगर आरक्षी जवान है बरदार तक मैं अपना देवाशीष नाथ कामपुर लुटुम जवान चार पाँच जन मान आसके चेकिंग चेकिंग समय कब पर ना मोर बेलेग सैडे डिटी आसो যেতিয়া মানে ডিগি চাব লৈছিলে বা তেনেকৈ মানে সেইপনাবা আহি না আপোনাৰ নগাঁও ফালৰ পৰা আহি আছিলে নেকি গাড়ীখন। তাৰপিছত যেতিয়া চাব লওঁতে মানে কাগজ পাতি নাই বুলি গম পালে। কাগজ পাতি গম নাই এনেকৈ সুধিবলৈ লওঁতে মানে পলাই দিলে গাড়ীখনে। হাতত দুখ পাইছে। নিশ্চয় ইতিমধ্যে আমি জনাইছোঁ যে নগাঁৱৰ জিডি নাৰ্ছিং হোম ৰিচাৰ্চ চেণ্টাৰত বৰ্তমান ভৰ্তি কৰা হৈছে যিগৰাকী দেৱাশী থাকমা আৰক্ষী জোৱান। তেওঁ যথেষ্ট সংকটজনক অৱস্থাত যথেষ্ট আঘাত পাইছে। তেওঁ হাতত আঘাত পাইছে, হাতৰ ফ্ৰেকচাৰ হৈছে, ভৰিত আঘাত পাইছে। আমি দেখুৱাইছোঁ। তাৰপিছত হেমন্ত দেখুৱাইছে আৰু চিকিৎসক আছে। তেওঁ ইতিমধ্যে চিকিৎসকে তেওঁৰ চোৱা চিতা কৰি আছে। অৰ্থ'পেডিক্স আৰু ইয়াৰ যিগৰাকী চিকিৎসক আছে তেওঁ বৰ্তমান ইতিমধ্যে চাইছে। আপুনি বাইদেউ আপুনি ইয়াৰ চিকিৎসক খুব আঘাত পাইছে চাইছে। আচ্ছা, তেখেতে বাওঁ হাতত অলপমান দুখ পাইছে কিন্তু ভিতৰত কিন্তু ফ্ৰেকচাৰটো কেনেকুৱা আছে সেইটো আমি এক্সৰে কৰাৰ পিছতহে ধৰা পৰিব। আৰু এতিয়া পেচেণ্টৰ ষ্টেটাছটো ষ্টেবলে আছে। হা, আমি চেলাইন দিয়া হৈ গৈছে। বাকী ইনজেকশ্যনখিনি যিমান দৰকাৰ হয় আমি দি আছোঁ। এইখিনি অক্সিজেন দিয়া হৈ গৈছে। আৰু এক্সৰে কৰাৰ পিছতহে প্ৰচিডিউৰ নেক্সট প্ৰচিডিউৰটো কি কৰিব পাৰিম সেইটো আমি ভালকৈ ক'ব পাৰিম। বৰ্তমান এটা কথা ক'ব লাগিব যে নগাঁৱত যিহেতু দেৱাশীষ নাথ এগৰাকী আৰক্ষীৰ যিগৰাকী জোৱান তেওঁ ইতিমধ্যে আহত হৈছে। তেওঁক ইতিমধ্যে অক্সিজেন দি থকা হৈছে। আৰু ইয়াৰ পূৰ্বেও নগাঁৱৰ মহকুলিত এগৰাকী আৰক্ষীৰ জোৱানক আজিৰ পৰা প্ৰায় ডেৰ মাহ পূৰ্বে ইমতিয়াজ আলী নামৰ এগৰাকী আৰক্ষীৰ জোৱানক এগৰাকী ড্ৰাগছ মাফিয়াই আৰক্ষীৰ জোৱানক আক্ৰমণ কৰি পিষ্টল কাঢ়ি লৈ গৈছিলে। তাৰপিছত তেতিয়াও দুগৰাকীকে আৰক্ষীৰ জোৱান গুৰুতৰভাৱে আহত হৈছিলে। আৰু আজি পুনৰ নগাঁৱত দ্বিতীয়টো আক্ৰমণৰ ঘটনা। নগাঁও জিলাত দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ জোৱানক আক্ৰমণ কৰা হৈছে। যথেষ্ট সংকটজনক অৱস্থাত আছে। তেওঁ যি নিজৰ দায়িত্ব পালন কৰি আছিলে। তেওঁ যিহেতু নিয়মীয়া তালাচী আছে, যিহেতু কৰোণাৰ বাবে আৰক্ষীৰ জোৱানসকলে যথেষ্ট কৰ্তব্য তেওঁলোকে পালন কৰি আছে। তেওঁলোকে দিনে নিশা অনবৰতে ৰাইজৰ স্বাৰ্থত তেওঁলোকে কৰ্তব্য পালন কৰি আছে। কিন্তু সেই সময়তে এখন বাহন যিখন বাহনে আহি পেলাই আক্ৰমণ কৰিলে, যিখন বাহনত আক্ৰমণ কৰি পলাই গৈছে ইতিমধ্যে বাহনখন এতিয়ালৈকে ধৰিব পৰা নাই। হয়তো কোনো অপৰাধী চক্ৰৰ বাহন হ'ব সেয়াই সন্দেহ কৰিছে। কিন্তু বৰ্তমানলৈ কোনো ধৰণৰ সংসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে। আৰু বৰ্তমান এটা কথা ক'ব লাগিব যে নগাঁৱত দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ ওপৰত আক্ৰমণ হৈছে, যিটো ঘটনাই কিন্তু নগাঁৱত চাঞ্চল্যৰ সৃষ্টি কৰিছে। বিয়লিৰ হেডলাইনছত আৰু বহুকেইটা খবৰ আছে আমি জনাই থাকিম। তাৰ পূৰ্বে চমু বাণিজ্যিক বিৰতিৰ সময়। আপুনি চাই আছে বিয়লিৰ হেডলাইনছ। এবাৰ ক'ব বিচাৰিছোঁ এজন আৰক্ষী বিষয়াৰ কথা। কেৱল আৰক্ষী নহয়, আৰক্ষী বিষয়া হোৱাৰ উপৰিও তাহিৰুদ্দিন আহমেদ হেম ৰেডিঅ' অপাৰেটৰ হিচাপে তেওঁৰ এক সুকীয়া পৰিচয় আছে। কৰোণাৰ এই জটিল সন্ধিক্ষণত হেম ৰেডিঅ'ৰ সহায়ত দেশৰ বিভিন্ন প্ৰান্তৰ আৰ্তজনক তেওঁ সহায়ৰ হাত আগবঢ়াই আহিছে। এই আৰক্ষী বিষয়াজনৰ কথা আমি উল্লেখ কৰিছোঁ। যদিও তেওঁ এজন আৰক্ষী, তাৰ বাহিৰেও তাহিৰুদ্দিন আহমেদ নামৰ এই বিষয়াজনে হেম ৰেডিঅ' অপাৰেটৰ হিচাপে নিজৰ দায়িত্ব পালন কৰি আছে। एक সুকীয়া পৰিচয় তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে। কৰোনাৰ এই জটিল সন্ধিক্ষণত হেম ৰেডিঅ'ৰ সহায়ত দেশৰ বিভিন্ন প্ৰান্তৰ আৰ্তজনক তেওঁ সহায় কৰি আহিছে। Control, control, this is VU2TUO, VU2TUO, do you report mine over? Hotel Sierra 7909, Hotel Sierra 7909, this is VU2TUO, VU2TUO, do you get my signal over? रोजार रोजार ठीक आसे खूब ভাল লাগিল। आज दिन भर नो रिपोर्ट इन्सिडेंट्स रिगार्डिंग दि भायोलेशन ऑफ लॉकडाउन क्या पाले इमिडिएट PCRक जाना दी। ओके थैंक यू ओवर एंड आउट। एबारे विशेष खबर बंगाईगांव जिलार पर आन जिलालय कोरोना संक्रमणर आशंका प्रकाश करा होइसे। बंगाईगांव संक्रमितर संस्पर्शलै आइसिल बहु लोक। संक्रमित अनुपम ठाकुरार घर नलबारीर टिहुर भोजकुसित। बंगाईगांवर सापराकाटार चिकित्सालयत कर्मरत अनुपम 21 मार्चर पर 3 दिन घरते आइसिल अनुपम। इतिमध्ये क्वारेन्टाइनत अनुपमर परियाल। संक्रमित मीना विश्वकर्मा आइसिल बरपेटार हरभोगर बैंकलै आहुते गइसिल शिबुदेर नाমৰ हे लोकजনৰ घरलै। इतिमध्ये क्वारेन्टाइनत संस्पर्शलै अहा सकलो लोकर कथा आमि उल्लेख करिसु। बीरझोरा बागानर जियेकर घरलै गइसिल महिलागराकी। आमि पुनर जनाइसु बंगाईगांव जिलार पर आन जिलालय कोरोना संक्रमणर आशंका प्रकाश पाइसे। बंगाईगांवर संक्रमितर संस्पर्शलै आइसिल बहु लोक। संक्रमित अनुपम ठाकुरियार घर नलबारीर टिहुर भोजकुसित। बंगाईगांवर सापराकाटार चिकित्सालयत कर्मरत अनुपम 21 मार्चर पर 3 दिन तेओ घरते आइसिल। इतिमध्ये क्वारेन्टाइनत आसे अनुपमर परियाल। আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে বিভিন্নজনৰ দেহলৈ কৰোনা ভাইৰাছ বিয়পাৰ এটা আশংকা প্ৰকাশ পাইছে আৰু সংক্ৰমিত বহু লোক আন লোকৰ সংস্পৰ্শলৈ অহাৰ সন্দেহ কৰা হৈছে। এতিয়া সেয়েহে বঙাইগাঁও জিলাৰ পৰা আন জিলালৈ কৰোনা সংক্ৰমণৰ আশংকা প্ৰকাশ পাইছে। ইতিমধ্যে আমি জনাইছোঁ যে সংক্ৰমিত অনুপম ঠাকুৰীয়াৰ ঘৰ নলবাৰীৰ টিহুৰ ভোজকুচিত। বঙাইগাঁৱৰ চাপৰাকাটাৰ চিকিৎসালয়ত কৰ্মৰত অনুপম 21 মাৰ্চৰ পৰা 3 দিন তেওঁ ঘৰতে আছে। ইতিমধ্যে কোৱাৰেণ্টাইনত আছে অনুপমৰ পৰিয়াল। ইফালে সংক্ৰমিত মীনা বিশ্বকৰ্মা আহিছিল বৰপেটাৰ হৰভোগৰ বেংকলৈ আহোঁতেই তেওঁ গৈছিল শিবু দে নামৰ লোকজনৰ ঘৰলৈ। ইতিমধ্যে কোৱাৰেণ্টাইনত সংস্পৰ্শলৈ অহা সকলো লোকৰ ৰখা হৈছে। বীৰঝোৰা বাগানৰ জীয়েকৰ ঘৰলৈ গৈছিল মহিলাগৰাকী। ইয়াৰ মাজতে আন এক খবৰ আহিছে। কাৰণ বঙাইগাঁৱৰ সংক্ৰমিত এজনৰ ঘৰ নলবাৰীৰ টিহুত। সংক্ৰমিত অনুপম ঠাকুৰিয়াৰ ঘৰ টিহুৰ ভোজকুচিত। সাপৰাকাটাৰ চিকিৎসালয়ৰ কৰ্মচাৰী অনুপম ঠাকুৰিয়া 23 মাৰ্চত ঘৰপা উভতিছিল কৰ্মস্থলীলৈ। 21 মাৰ্চত ঘৰলৈ আহিছিল অনুপম ঠাকুৰিয়া। হোম কোয়াৰেন্টাইনত অনুপমৰ পৰিয়ালক ৰখা হৈছে। অনুপমৰ পিতৃৰ গোলক ঠাকুৰিয়া আৰু 3 ভাতৃ অৰূপ ঠাকুৰিয়া, অঞ্জন ঠাকুৰিয়া, বিকাশ ঠাকুৰিয়া ইতিমধ্যে নলবাৰী জিলা দণ্ডাধিকাৰ নিৰ্দেশক স্বাস্থ্য বিভাগে আৰক্ষীৰ উপস্থিতিত পৰিয়ালৰ 4জনকে নিজৰ বাসগৃহতে আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা কৰিছে। किमानजन होम क्वारेन्टाइन करছে আপোনালোকৰ? চাৰিজন। কি নাম? গোলক ঠাকুৰিয়া, অৰূপ ঠাকুৰিয়া, অঞ্জন ঠাকুৰিয়া আৰ বিকাশ ঠাকুৰিয়া। কি কাৰণে কৰিলে? কাৰণটো আৰ হেই আমাৰ ডাঙৰাপালাতে হেৰি নহয়, মেডিকেলত কাম কৰে। কোন মেডিকেলত আছিল? সাপৰাকাটা PHC। তাৰপিছত তাতে কাম কৰি থকা হয় বুলি কৈ কালি গুৱাহাটীত লৈ গৈছে। কালি পুলিচে আহি আমাৰ কথা কৈছে তোমৰা থাকাছো ঘৰতে দিন। তেখেত কেতিয়া আহিছিল আপোনাৰ ঘৰত আৰু কেতিয়া গৈছিল ইয়াৰ পৰা? 21 তাৰিখে আহিছিল 21 মাৰ্চত। 23 মাৰ্চত গৈছে। ব্রেকিং নিউজ বঙাইগাঁও জিলার যুতীয়া স্বাস্থ্য সঞ্চালকক বদলি করা হয়েছে। এই মুহূর্তের খবর আমি জানাইছো আপোনালোকক, কারণ বঙাইগাঁও জিলার যুতীয়া স্বাস্থ্য সঞ্চালকক বদলির খবর আহিছে। বঙাইগাঁওৰ পৰা বদলি কৰা হৈছে ডা০ ৰত্ন বসুমতাৰী। বঙাইগাঁওৰ নতুন যুতীয়া স্বাস্থ্য সঞ্চালক ডা০ নীল মাধৱ দাস। গোৱালপাৰা জিলাৰ যুতীয়া সঞ্চালক আছিল ডা০ নীল মাধৱ দাস। কাইলৈৰ ভিতৰত কৰ্তব্যত যোগদানৰ তেওঁক নিৰ্দেশ দিয়া হৈছে। আমি পুনৰবাৰ আপোনালোকক জনাইছো, বঙাইগাঁও জিলাৰ যুতীয়া স্বাস্থ্য সঞ্চালকক বদলিৰ এক খবৰ আহিছে। বঙাইগাঁৱৰ পৰা বদলি কৰা হৈছে ডা০ ৰত্ন বসুমতাৰীক। বঙাইগাঁৱৰ নতুন যুতীয়া স্বাস্থ্য সঞ্চালক হিচাপে এতিয়া নিযুক্তি দিয়া হৈছে ডা০ নীল মাধৱ দাসক। গোৱালপাৰা জিলাৰ যুতীয়া সঞ্চালক আছিল দাস। কাইলৈৰ ভিতৰত কৰ্তব্যত যোগদানৰ নিৰ্দেশ দিয়া হৈছে। অধিক চলাব আমাৰ সতীৰ্থ সংবাদদাতা উপানন্দ শৰ্মাই। উপানন্দ, আৰু কি কি খবৰ আছে আপোনাৰ লগত? প্ৰাঞ্জল, গুৰুত্বপূৰ্ণ কথা যে বঙাইগাঁও জিলা যুতীয়া স্বাস্থ্য সঞ্চালক যিগৰাকী আছিলে ডা০ ৰত্ন বসুমতাৰী, তেওঁক ইতিমধ্যে বদলি হল। আৰু আজি স্বাস্থ্য বিভাগৰ যুতীয়া সচিব অনুৰাগ গোৱেল ইতিমধ্যে উপায়ুক্ত কাৰ্যালয়ত তেওঁৰ বৈঠক সম্পন্ন কৰিছে। আৰু ইয়াৰ পিছতে এই ঘোষণা এটা আহে যে যিগৰাকী যুতীয়া স্বাস্থ্য সঞ্চালক আছে তেওঁক বদলি কৰা হৈছে। আৰু দেখা গৈছে যি ধৰণৰ স্বাস্থ্য বিভাগৰ ভূমিকা আছিল গোটেইখিনি কিছু সন্দেহৰ আৱৰ্তত আহিছে। আৰু শেহতীয়াভাৱে যিগৰাকী বঙাইগাঁও ব্লকৰ স্বাস্থ্য বিভাগৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল ডা০ এম এম ইছলাম, তেওঁৰ বিৰুদ্ধে কেতবোৰ গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে। আনকি স্বাস্থ্যকৰ্মীয়ে আজি তেওঁলোকৰ ভয় শংকাত আজি উপায়ুক্ত কাৰ্যালয়ত আহিবলগীয়া হয়। আৰু যি সময়ত স্বাস্থ্য বিভাগৰ যুতীয়া সচিব অনুৰাগ গোৱেল কাৰ্যালয়ত উপস্থিত আছিল, আৰু তেওঁ সেই সময়তে তেওঁলোক আহি সাক্ষাৎ কৰিব বিচাৰিছে, কিন্তু যিকোনো কাৰণত তেওঁলোকে লগ কৰিব নোৱাৰিলে। কিন্তু কথা হ'ল তেওঁলোকে যি অভিযোগ উত্থাপন কৰিছে, কিন্তু স্বাস্থ্য বিভাগৰ ফালত কেইবাটাও অভিযোগ উত্থাপন হৈছে। আৰু বিশেষকৈ স্বাস্থ্য বিভাগৰ যিগৰাকী বিষয়া ডা০ এম এম ইছলামৰ বিৰুদ্ধে তেওঁ হোম কোৱাৰেণ্টাইনত থাকিব লগা আছিলে। তেওঁৰ ছোৱালী বহিৰাজ্যৰ পৰা আহিছিলে, তাৰ পিছতো তেওঁ হোম কোৱাৰেণ্টাইনত নাছিলে। আৰু যি নিজামুদ্দিনৰ যি সংস্পৰ্শত অহা হাতীগাঁও মছজিদৰ সৈতে সংস্পৰ্শ থকা লোকক, হোম কোৱাৰেণ্টাইনত থকা লোকক তেওঁ সংস্পৰ্শলৈ গৈছিল। এনেধৰণৰ কাণ্ড কিছুমান সংস্পৰ্শলৈ আহিছিলে। আৰু স্বাস্থ্য বিভাগক আচলতে তেওঁ কিমান দূৰ নাকি লগাব পাৰিছিলে বা সেই প্ৰশ্নও উত্থাপন হৈছে। আৰু এনে সময়তে কিন্তু আজি এই চৰকাৰী নিৰ্দেশনা আহে যে নতুন স্বাস্থ্য বিষয়াক এগৰাকী জিলা যুতীয়া স্বাস্থ্য বিষয়া হিচাপে নিৰ্দেশ দিয়া হয় জইন কৰিবলৈ। আৰু অহাকালি ৰাতিপুৱাৰ ভাগতে তেওঁ জইন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। গতিকে এই মুহূৰ্তত এক ডাঙৰ ব্ৰেকিং, কিয়নো বঙাইগাঁও জিলা এক জটিল পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে এই কৰোনা ভাইৰাছ সংক্ৰমণক লৈ। আৰু ইয়াৰ মাজতে কিন্তু স্বাস্থ্য বিভাগে যথেষ্ট তৎপৰতাৰে পদক্ষেপ লৈছে। আনকি যুতীয়া স্বাস্থ্য সঞ্চালকগৰাকীক বদলি কৰি নতুন এগৰাকীক এই ক্ষেত্ৰত নিয়োগ কৰিছে। আৰু জিলা স্বাস্থ্য বিভাগক জিলা প্ৰশাসনক কেতবোৰ বিশেষ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বৰপেটা চিকিৎসা মহাবিদ্যালয় আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা অহা এটা দলক কেইটা ভাগত বিভক্ত কৰি বঙাইগাঁৱৰ যি কৰোনা আক্ৰান্তৰ যি লোক আছে তেওঁলোকৰ সংস্পৰ্শ বা এই বিষয়ত অধ্যয়ন কৰাৰ বাবে আজি বৈঠকত তেওঁলোকক দায়িত্ব প্ৰদান কৰা হয়। আৰু তেওঁলোকে পৃথক গোটত বিভক্ত হৈ এই বিষয়ে অধ্যয়ন কৰিব। গতিকে গোটেই গুৰুত্ব সহকাৰে বিষয়টো লোৱা হৈছে। আৰু যিহেতু ৰাজ্যত এই ঘটনা পৃথকভাৱে সংঘটিত হৈছে বা চৰিত্ৰ সলনি হৈছে, গতিকে সেই ক্ষেত্ৰত স্বাস্থ্য বিভাগেও বঙাইগাঁৱৰ এই ঘটনাসমূহ অলপ বেলেগকে অনুসন্ধান বা চালি জাৰি চোৱাৰ সিদ্ধান্ত লৈছে। বা পৰৱৰ্তী সময়ত বঙাইগাঁও জিলা কি ধৰণৰ পদক্ষেপ ল'ব এই বিষয়েও স্বাস্থ্য বিভাগে যথেষ্টখিনি নিৰ্দেশনা প্ৰদান কৰা হৈছে। জিলা উপায়ুক্ত ডা০ এম এছ লক্ষ্মী পিয়াই ইতিমধ্যে সমগ্ৰ বিষয় তদাৰক কৰিছে। তেওঁ সেইসমূহ কাৰ্যকৰী কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। উপানন্দ, চাৰিটা কেছ পোহৰলৈ অহাৰ পাছতে স্বাস্থ্য বিভাগ অধিক তৎপৰ হৈ পৰিছে, প্ৰশাসনো পূৰ্বতকৈ অধিক তৎপৰ হৈছে, সক্ৰিয়ভাৱে তেওঁলোকে কামসমূহ কৰি আছে। ধন্যবাদ জনাইছো আপোনাক এইখিনি তথ্যৰ বাবে। এবাৰ জনাব বিচাৰিছোঁ যে বঙাইগাঁৱত কেনেদৰে কৰোনাত সংক্ৰমিত হ'ল চাৰিগৰাকী ব্যক্তি, কি কি ইয়াৰ আঁৰত কাৰণ থাকিব পাৰে? প্ৰথম সন্দেহ যে ধুবুৰীৰ চাপৰৰ সংক্ৰমিত জামালুদ্দিন হাজি, তেওঁলৈ প্ৰথমে সন্দেহৰ আঙুলি গৈছে। কাৰণ সংক্ৰমিত ববিতা বাছফৰৰ স্বামী লতিফুৰ ৰহমান জামালুদ্দিন হাজিৰ চিনাকি। সেই সূত্ৰেই বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ আহোঁতে ববিতা বাছফৰৰ ঘৰলৈ জামালুদ্দিন যোৱাৰ তথ্য পোহৰলৈ আহিছে। দ্বিতীয়তে জামালুদ্দিন হাজি এজন চাউলৰ বেপাৰী। জামালুদ্দিনৰ পৰা চাউল ক্ৰয় কৰে পৰিয়ালটোৱে। সাপুৰৰ দাঁতিকাখুৰীয়া অঞ্চলতো জামালুদ্দিনে যোগান ধৰে চাউল। তৃতীয়তে সংক্ৰমিত দীপক মল্লিক পেছাত এজন শাক বেপাৰী। অঞ্চলটোৰ বিভিন্ন লোকক শাক যোগান ধৰে দীপকে। চতুৰ্থ সন্দেহ 24 মাৰ্চত বহিৰাজ্যৰ পৰা ঘৰলৈ আহিছিল ব্যক্তিগৰাকী। चौबीस मार्च बहिराज्यर पर घर आल संक्रमित मीना विश्वकर्मार पुत्र इारूपरी बीरझरा बागानर जीकर घर गई संक्रमित महिलागढ़। एबार जानब विचार बंगाईगाँव कि हम बंगाईगाँव कन्टेनमेंट जोनर पर मानुर अहा जो निषेधाज्ञा और चिकित्सा सेवा और अत्यावश्यक सामग्री वाहनक बद दी सको वाहन अहा जो निषेधाज्ञा आरोप कर जरूरीकालीन सेवार लोकेओ मानिब लागिब संक्रमणर सकलो नियम। बंगाईगाँव कन्टेनमेंट जोनर पर मानुहर समागम आड्डात निषेधाज्ञा दिया हुइसे। सामाजिक दूरत्वर सकलो नियम कठोरभावे पालन हब बुली उल्लेख करा हुइसे। बंगाईगाँवत एतिया कि हब सेइ प्रश्नटो सकलोर मनत उदय हुइसे। बंगाईगाँव कन्टेनमेंट जोनर पर मानुहर अहा जोवात निषेधाज्ञा, चिकित्सा सेवा और अत्यावश्यक सामग्रीर वाहनक बाद सकलो वाहनर अहा जोवात निषेधाज्ञा आरोप करा हुइसे। जरूरीकालीन सेवार लोकेओ मानिब लागिब एइ सकलो नियम। बंगाईगाँव कन्टेनमेंट जोनर पर मानुहर समागम आड्डात निषेधाज्ञा आरोप करा हुइसे। सामाजिक दूरत्वर सकलो नियम कठोरभावे पालन हब बुली उल्लेख करा हुइसे। इफाले कोरोनाय क्षणिक समयर बारे विच्छिन्न करिले मातृ कन्या। एक दुर्भाग्यजनक घटना, मातृस्नेहर पर वंचित हल एगराकी शिशु। मातृक चिकित्सालयলৈ লৈ যোৱা অৱস্থাতেই অসহায়ভাৱে চাইৰল কণমানি সন্তানে 108ৰ কৰ্মচাৰীয়ে এম্বুলেন্সযোগে হস্পিটেললৈ লৈ যোৱা অৱস্থাতেই চকুলো টুকি চুবুৰীয়ালৈ অসহায় মাতৃৰ কাতৰ আহ্বান, মোৰ ছোৱালীজনীক আপোনালোকে চাব। এই ঘটনা বঙাইগাঁৱৰে। बृहस्पतिबारे बंगाईगाँवर बबिता बाजपर देहत धरा परिছিল महामारी कोरोना। यार पासते 108 एम्बुलेंसযোगे हस्पिटेलলৈ লৈ যোৱা হয় মহিলাগৰাকী। হস্পিটেললৈ যোৱাৰ সময়ত ওচৰ চুবুৰীয়াও সাহস দি মহিলাগৰাকীক জনালে চেলুট। বিয়লিৰ হেডলাইনছত ধাৰাবাহিক খবৰ আমি জনাই থাকিম, কিন্তু এইখিনিতে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰত। আপুনি চাই আছে বিয়লিৰ হেডলাইনছ। এবাৰ আমি ক'ব বিচাৰিছোঁ এটা বিশেষ খবৰ। লকডাউনৰ প্ৰভাৱ পৰিল গুৱাহাটীৰ ৰ'পৱে মুকলিটো। প্ৰথম বহাগতে মুকলিৰ সময় আছিল ৰ'পৱে, কিন্তু দেশৰ লকডাউনৰ বাবে মুকলি নহ'ল ৰ'পৱে। प्रश्न হৈছে কেতিয়া মুকলি হব ৰ'পৱে। আমি ইতিমধ্যে আপোনালোকক জনাইছো যে লকডাউনৰ প্ৰভাৱ বিভিন্ন ক্ষেত্ৰত পৰিছে, বহু কাৰ্যসূচী পিছুৱাই দিবলগীয়া হৈছে আৰু তাৰ মাজতে গুৱাহাটী ৰ'পৱে মুকলিৰ কাৰ্যসূচী এতিয়া ৰৈ গৈছে। যেন লকডাউনৰ সম্পূৰ্ণ প্ৰভাৱ পৰিছে গুৱাহাটী ৰ'পৱে মুকলিৰ এই কাৰ্যসূচীত। প্ৰথম বহাগত মুকলিৰ সময় আছিল ৰ'পৱেৰ, কিন্তু দেশৰ লকডাউনৰ বাবে মুকলি নহ'ল ৰ'পৱে। এতিয়া প্ৰশ্ন হৈছে যে কেতিয়া মুকলি হব ৰ'পৱে। এই খবৰত অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই। আপোনাৰ সঙ্গে সৌভাগ্য হয়েছিল উমানন্দ দর্শনত। উমানন্দত আপুনি হয়তো পূর্বে উপস্থিত হয়েছিল, কিন্তু সেই উমানন্দ আমি এইবার আপোনাক দেখাইছো অপর ভাগৰ পৰা। এই দৃশ্যাংশ সংগ্ৰহ হৈছে ৰ'পৱেৰ পৰা, কিয়নো যদি দেশত লকডাউন তথা কৰোনা ভাইৰাস নহলে হয় তেতিয়াহলে আপুনিও হয়তো এই দৃশ্য সংগ্ৰহ কৰিব পাৰিলে হয় ৰ'পৱেৰ পৰা আপোনাৰ মোবাইল যোগে। কিন্তু দুখৰ খবৰ যে দেশত লকডাউন তথা কৰোনা ভাইৰাসৰ কাৰণে আপুনি ৰ'পৱেৰ সুবিধা লাভ কৰিব পৰা নাই এই মুহূৰ্তত। কিন্তু যিহেতুকে কথা আছিলে যে আপোনাক এই সুবিধা বহাগ মাহৰ 1 তাৰিখত দিয়া কথা আছিলে, তাৰ কাৰণে সকলো প্ৰস্তুতি সম্পন্ন কৰি তোলা হৈছিল আৰু এই মুহূৰ্ততো সম্পূৰ্ণ এই ব্যৱস্থা হৈ উঠিছে। মাথন এতিয়া আনুষ্ঠানিকভাৱে মুকলি কৰি দিবলৈ বাকী আছে আৰু তেনে অৱস্থাত ক'ব পাৰি যে আমি এই মুহূৰ্তত সেই ৰ'পৱে উঠিছো আৰু ৰ'পৱেৰ পৰা আপোনাক এই দৃষ্টান্ত আমি দেখুৱাৰ চেষ্টা কৰিছো যাতে আপুনিও ইয়াৰ সৌভাগ্য হৈ এই ৰ'পৱে কাৰণ এয়া হৈছে ২০০৮ চনৰ এক প্ৰকল্প আৰু যি প্ৰকল্প দীৰ্ঘদিনৰ অপেক্ষাৰ অন্তত এয়া আপোনাৰ মোৰ বাবে সম্ভৱ হৈ উঠিছে। আপুনি মই প্ৰত্যক্ষ কৰিব পাৰিম আৰু হয়তো আজি যি ধৰণৰ এটা দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছে এই দৃশ্যাংশ আপুনিও সংগ্ৰহ কৰিব পাৰিব। এয়া আপোনাক এই মুহূৰ্তত আমি দেখুৱাইছো ৰ'পৱেৰ ভিতৰ ভাগৰ যি দৃশ্য। ৫ মিনিটৰ ব্যৱধানত মাথোন আপুনি গুৱাহাটীৰ এটা পাৰৰ পৰা আনটো পাৰলৈকে যাব পাৰিব আৰু ১০ মিনিটত আপুনি উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী পুনৰ আপুনি সংযোগ হ'ব পাৰিব। এই ব্যৱধানত আপোনাৰ যি দুটাকৈ কেবিন থাকিব সেই কেবিনো ইতিমধ্যে ইয়াত ৩০গৰাকীকৈ যাত্ৰী অৰ্থাৎ ৬০গৰাকী যাত্ৰী প্ৰতিটো মুহূৰ্তত তেখেতসকলে ১০ মিনিটৰ অন্তৰে অন্তৰে অহা যোৱাৰ সুযোগ লাভ কৰিব। আৰু মুঠৰ ওপৰত ক'ব পাৰি যে এতিয়া মাথোন অপেক্ষাৰ অৱসান ঘটিছে মাথোন আনুষ্ঠানিকভাৱে মুকলি কৰি দিবলৈ। আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম অকণমান। ইতিমধ্যে আপোনাৰ ড্ৰাই ৰান সম্পন্ন হৈছে, চাৰ্টিফিকেট লাভ কৰিছে। এতিয়া মাথোন বাস্তৱত ৰূপায়ণ কৰিব বা যিসকল যাত্ৰীক উঠাবলৈ অপেক্ষা নহয় জানো? এতিয়া আমি একচুৱেলি আমাৰ একচুৱেলি ভাগতে অপেনিঙৰ কথা আছিলে ইনগ্ৰেশ্যন, কিন্তু আপোনালোকে গমেই পায় কৰোণা ভাইৰাছৰ কাৰণে যোনটো লকডাউন আছে সেইটো কাৰণে চব বন্ধ হৈ আছে। আপোনালোকে ইয়াৰ পূৰ্বে এই যে ইয়াত লোক থাকিব ৩০জনকৈ লোক এটা কেবিনত থাকিব তেখেতসকলৰ যিকোনো সমস্যা হ'ব পাৰে বা যিকোনো সমস্যা কাৰণে আপোনালোক তাত থাকিব এটেণ্ডেণ্ট থাকিব। আমাৰ এইটো একচুৱেলি 30 পেচেঞ্জাৰ কেপাচিটি আৰু প্লাছ এজন এটেণ্ডেণ্ট 31। আৰু ইয়াত কি কি বস্তু ৰখা হ'ব কেবিনৰ ভিতৰত কি কি ৰখা হ'ব? কিছুমান ইকুইপমেণ্ট আছে আমাৰ এইটো ভিতৰত ৰখা আছে। আমাৰ কেবিনত কিছুমান ইকুইপমেণ্ট আছে যিবিলাক প্ৰব্লেম হ'লে। এবাৰ খবৰ গজৰাজৰ ৰুদ্ৰমূৰ্তিৰ। বন্যহস্তীয়ে ভাঙিলে ট্ৰেক্টৰ। লখিমপুৰৰ এই ঘটনা। লখিমপুৰৰ নাৰায়ণপুৰত এই ঘটনা সংঘটিত হৈছে। বিগত কেইবাদিনো ধৰি হাতীটোৱে নাৰায়ণপুৰ ৰাজচক্ৰৰ অন্তৰ্গত অসম অৰুণাচল সীমান্তত তাণ্ডৱ অব্যাহত আছে। এনেধৰণে গজৰাজৰ ৰুদ্ৰমূৰ্তি দেখিবলৈ পোৱা গ'ল। ভাঙিলে ট্ৰেক্টৰ। লখিমপুৰৰ নাৰায়ণপুৰত এই ঘটনা সংঘটিত হৈছে। বিগত কেইবাদিনো ধৰি হাতীটোৱে নাৰায়ণপুৰ ৰাজচক্ৰৰ অন্তৰ্গত অসম অৰুণাচল সীমান্তত তাণ্ডৱ লীলা অব্যাহত ৰাখিছে। তৰাজুলিত প্ৰৱেশ কৰি ভৱ বৰুৱা নামৰ লোকজনক ৰখাই থোৱা ট্ৰেক্টৰখন খুন্দিয়াই খুন্দিয়াই ভাঙি চুৰমাৰ কৰে এই হাতীটোৱে। হাতীটোৱে প্ৰথমে মধুপুৰ, জয়পুৰ, পিছলা আদি কেইবাখনো গাঁৱত বিচৰণ কৰি পাছদিনা শিমলুগুৰি, ৰাজগড়ৰ নজপুৰ অঞ্চলত দুটা ঘৰচীয়া হাতীৰ লগ লাগি এটা দিন অঞ্চলটোত আতংকৰ সৃষ্টি কৰে। বন বিভাগে অৰুণাচল পাহাৰলৈ খেদি পঠাইছিল যদিও হাতীটোৱে তৰাজুলি অঞ্চললৈ নামি আহি আতংকৰ সৃষ্টি কৰে। বন বিভাগৰ লোকে হাতীটোক পাহাৰলৈ খেদি পঠাবৰ বাবে দিন ৰাতি একাকাৰ কৰি চেষ্টা অব্যাহত ৰাখিছে যদিও এজনী ঘৰচীয়া হাতীৰ কাষত থকাৰ বাবেই সফল হ'ব পৰা নাই। লকডাউনৰ সুযোগ লৈছে একাংশ অসাধু চক্ৰই। চাউল সৰবৰাহৰ ফলক লগাই দিনে নিশাই তেওঁলোকে সৰবৰাহ কৰিছে শুকান মাছ। কৰোনাৰ হটস্পট মহাৰাষ্ট্ৰৰ পৰা গাড়ীয়ে গাড়ী আনিছে শুকান মাছ। ৰিজন মৰিগাঁও জিলাৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ হৈছে জাগিৰোড। সেই লকডাউনৰ সময়তো জাগিৰোডৰ একাংশ ব্যৱসায়ীয়ে গোপনে চলাই নিছে নিজৰ ব্যৱসায়। আৰক্ষীৰ চকুত ধূলি দি অত্যাৱশ্যকীয় সামগ্ৰী সৰবৰাহৰ অনুমতি পত্ৰ লগাই ৰিজন জাগিৰোডৰ পৰা হোজাই লৈ সৰবৰাহ কৰে শুকান মাছ। আৰু সেই শুকান মাছ সৰবৰাহৰ চেষ্টা চলাওঁতেই জাগিৰোড আৰক্ষীয়ে জব্দ কৰে দুখন বাহন। এনেদৰে এতিয়া ৰেড জোন জাগিৰোডৰ পৰা দৈনিক ৰাজ্যৰ আন আন জিলালৈ সৰবৰাহ হৈ আছে শুকান মাছ। লকডাউন চলি থকা অৱস্থাত আমি পৰহি যোৱাৰ মানে দুদিনৰ আগতে দুখন আমি শুকান মাছ কঢ়িওৱা মানে ইয়াৰ পৰা হোজাই লৈ তেওঁলোকে নিব আহিছিলোঁ। আমি তেনেধৰণৰ কাৰ্যত্ব কৰা হয়। আৰু যিটো লকডাউনৰ সময়ত অকল অত্যাৱশ্যকীয় সামগ্ৰীসমূহে সেৱা খোলা আছে আৰু শুকান মাছে যিহেতু অত্যাৱশ্যকীয় সামগ্ৰীৰ ভিতৰত নপৰে গতিকে আমি বাৰম্বাৰ তেখেতসকলক সকিয়া চকা তত্ত্ব তেখেতসকলে মানে অসাধু উপায়েৰে গাড়ীবিলাক সৰবৰাহ কৰিবলৈ চেষ্টা কৰি আছে আৰু পুলিচৰ আমি গম পাই দুখন আমি দিয়াই তেওঁলোকে হুজাই লৈ এইখিনি নিবৰ কাৰণে আহিছিলে। এই গাড়ীখন আমি জব্দ কৰা হৈছে, ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে ড্ৰাইভাৰ ইউনিয়নৰ ওপৰত। আৰু আমি এতিয়া শুকান মাছ ড্ৰাই ফিছৰ যিখিনি তেওঁলোকৰ বজাৰ কমিটি প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আছে আমি তেওঁলোকৰ ওপৰতো এটা গোচৰ ৰুজু কৰিছোঁ। দেখা গৈছে এতিয়াও গাড়ী সোমাই থকা মানে বলিয়া হিচাপে সোমাই আছিলে নাই, কিছুমান গাড়ী আগতে আহিলে সেই গাড়ীখিনি আমি ওলাব দিয়া নাছিলোঁ আৰু কিছুমান গাড়ী ৰাতি মনে মনে বেলেগ ৰাস্তা দি তেওঁলোকে পলাই মানে পঠিয়াই দিছে, আমাৰ হাতত পৰা নাই। আৰু যিকেইখন আমাৰ হাতত পৰিছে আমি ইতিমধ্যে তেওঁলোকৰ ধৰা হৈছে। আৰু ইতিমধ্যে আগতেও তামিলনাডুৰ ফালৰ পৰা গাড়ী আমি গোচৰ পঞ্জীয়ন কৰিছিলোঁ, 19খন গাড়ী ধৰা হৈছিলে, তেওঁলোকৰ ওপৰত কেঁচু লোৱা হৈছে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ গাফিলতিৰ বাবে লুইতৰ বুকুতে এতিয়া নষ্ট হৈছে ফেৰী। এবাৰ মাজুলীৰ কমলাবাৰী ঘাটৰ সমীপত ব্ৰহ্মপুত্ৰৰ বিশাল বক্ষত হেৰাই যোৱাৰ উপক্ৰম হৈছে সুধাকণ্ঠ ঐতিহ্যকৰকা সুধাকণ্ঠ ফেৰী। কোনোদিনেই আৰু সুধাকণ্ঠত উঠিবলৈ নাপায় যাত্ৰী তথা দেশী বিদেশী পৰ্যটকে। এনেদৰে এতিয়া লুইতৰ বুকুত নষ্ট হ'বলৈ ধৰা ফেৰীসমূহৰ সংৰক্ষণৰ কিবা ব্যৱস্থা ল'বনে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে? আৰু বহু খবৰ আছে জনাই থাকিম, কিন্তু তাৰ পূৰ্বে পুনৰ লৈছোঁ চমু বাণিজ্যিক বিৰতি। পুনৰ স্বাগতম। ৰেড জোন নলবাৰীক গ্ৰীণ জোন হিচাপে ঘোষণা কৰা হ'ল। এই কথা নলবাৰীত জানিবলৈ দিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেইবাজনো কৰোণাত আক্ৰান্তৰ পিছতে ৰেড জোন হিচাপে নলবাৰীক ঘোষণা কৰা হৈছিল আৰু অৱশেষত নলবাৰীক গ্ৰীণ জোন হিচাপে ঘোষণা কৰা হয়। গোলাঘাট জিলাকো ৰেড জোনৰ পৰা গ্ৰীণ জোন ঘোষণা কৰা হ'ল। বৰ্তমান ৰাজ্যৰ 4 জিলাক ৰেড জোনৰূপে চিহ্নিত কৰা হৈছে। বঙাইগাঁওকো কালিয়ে ঘোষণা কৰা হৈছিল ৰেড জোন হিচাপে। ইফালে গোৱালপাৰা, ধুবুৰী আৰু মৰিগাঁও ৰেড জোনত আছে। ৰেড জোনৰ এই অঞ্চলসমূহত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা, কিন্তু যিসমূহ অঞ্চল ৰেড জোনৰ পৰা গ্ৰীণ জোন হৈছে সেয়া নলবাৰী আৰু গোলাঘাট। সেই অঞ্চলটোৰ লোকসকলে এতিয়া কিছু পৰিমাণে যেন সকাহ লাভ কৰিছে, কাৰণ তাত বৰ্তমান COVID-19 পেচেণ্ট পূৰ্বৰ দৰে বৃদ্ধি পোৱা নাই। নলবাৰীৰ অধিক খবৰ জানিবলৈ আমি যোগাযোগ স্থাপন কৰিম আমাৰ সতীৰ্থ সংবাদদাতাসকলৰ সৈতে। ত্ৰিদীপ আছে তাত, ত্ৰিদীপেও জনাব কিছু তথ্য। ত্ৰিদীপৰ সৈতে আমাৰ যোগাযোগ বিচ্ছিন্ন হৈছে, পৰৱৰ্তী সময়ত যোগাযোগ স্থাপন কৰিম। কিন্তু এই মুহূৰ্তৰ খবৰ যিহেতু নলবাৰী এতিয়া গ্ৰীণ জোন হিচাপে পৰিগণিত হৈছে, সেয়েহে নলবাৰীত কিছু পৰিমাণে স্বাভাৱিক জীৱন যাত্ৰা দেখা পোৱা গৈছে। এটা ব্ৰেকিং নিউজ, বিজেপিৰে মিত্ৰতা ভংগৰ হুংকাৰ দিছে হাগ্ৰামা মহিলাৰীয়ে। BTCত ৰাজ্যপালৰ শাসনত ক্ষুব্ধ হৈ পৰিছে BPF, ক্ষুব্ধ হৈ পৰিছে হাগ্ৰামা মহিলাৰী নিজেও। আৰু বিষয়টোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জয়প্ৰকাশ নড্ডাৰ হস্তক্ষেপৰ দাবী তেওঁ উত্থাপন কৰিছে। টুইটযোগে ক্ষোভ প্ৰকাশ কৰিছে BPF প্ৰধানগৰাকীয়ে। ইফালে BPFৰ আবেদনৰ বিৰুদ্ধে সাংসদ নৱশৰণীয়াই মাত মাতিছে। ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব গণ সুৰক্ষা পাৰ্টীৰ নেতাজন। ৰাজ্যপালৰ শাসনৰ সপক্ষে দাখিল কৰিব তেওঁ আবেদন। আমি আকৌ এবাৰ জনাইছোঁ, BTCত এতিয়া ক্ষোভৰ যেন জুই জ্বলিছে, বিশেষকৈ BPFৰ ভিতৰচৰাত। বিজেপিৰে মিত্ৰতা ভংগৰ হুংকাৰ দিছে BPF প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। BTCত ৰাজ্যপালৰ শাসনক লৈ ক্ষুব্ধ হৈ পৰিছে হাগ্ৰামা মহিলাৰী। বিষয়টোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জয়প্ৰকাশ নড্ডাৰ হস্তক্ষেপৰ দাবী তেওঁ উত্থাপন কৰিছে। টুইটযোগে ক্ষোভ প্ৰকাশ কৰিলে BPF প্ৰধানগৰাকীয়ে। ইফালে BPFৰ আবেদনৰ বিৰুদ্ধে সাংসদ নৱশৰণীয়াই মাত মাতিছে। ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব গণ সুৰক্ষা পাৰ্টীৰ নেতাজন। ৰাজ্যপালৰ শাসনৰ সপক্ষে দাখিল কৰিব তেওঁ আবেদন। BPF দলটো জন্ম হোৱাৰ পৰাই তেখেতসকলে নিৰ্বাচনত জিকাৰ উপৰিও প্ৰথম অৱস্থাত নিৰ্বাচন নোহোৱা অৱস্থাতো তেখেতসকলে সদায় BTCৰ শাসকীয় দল হিচাপে আজিলৈকে ৰাইজৰ কাম কৰি আহিছে। এতিয়া যিহেতু সময়মতে নিৰ্বাচন নহ'ল, ৰাজ্যপাল ডাঙৰীয়াই নিজৰ হাতলৈ ক্ষমতা আনিছে। এইখিনি সময়ত মই ভাবোঁ চৰকাৰক যদি তেওঁলোকে কিবা অন্যায় কাম কৰিছে BPF দলে চৰকাৰৰ সমালোচনা কৰা উচিত। আৰু তেখেতসকলে বিৰোধীৰ ভূমিকা যেতিয়ালৈকে নিৰ্বাচন নহয় তেতিয়ালৈকে প্ৰয়োজন সাপেক্ষে ল'ব লাগে, যাতে ৰাইজে প্ৰকৃত সেৱা राष्ट्र राज्यपाल शासन समय तो पा पे गति के निजर दल तो ठीक लगे जाते राइजर काम कर पे आहक विजेपिक प्रत्याख्यान राइजर जो भल काम विचार राइजे निश्चय ग्रहण कर गति के मानने विजेपिक टुईट मानने प्रधानमंत्री टुईट मुख्यमंत्री टुईट जे पी नड्डाक टुईट कर अमित शाहक टुईट कर गुवाहाटी हाईकोर्ट PIL दी एनेक क्षमता बहि थी विचरा तो एट राजनैतिक दल शुभ नए। एटा बंगाईगाँवर सीमामूरिया जिला बरपेटालय कोरोनार भाबुकी नामी आहिसे। विगत 5 दिनत 14,000 लोकर आगमन घटिसे बरपेटालय। बहि जिलात आबद्ध होई आसिल लोकসকল शंकार कोनो कारण नाई बुली इतिमध्ये मन्तव्य करिसे जिला उपायुक्तजने। जिलाखনৰ सीमान्तत स्क्रिनिङৰ লগতে व्यापक सतर्कतामूलक व्यवस्था ग्रहण करिसे जिला प्रशासने। उभताई पठोৱা হৈছে বহু जिलाৰ পৰা অহা লোকক। बंगाईगाँवर सीमामूरिया जिला बरपेटालय कोरोनार भाबुकी नामी आहिसे। विगत 5 दिन 14,000 लोकर आगमन घटिसे बरपेटालय। बहि जिलात आबद्ध हो आसिल लोकসকল अवश्य शंकार कोनो कारण नाई बुलिहे मन्तव्य करिसे जिला उपायुक्तजने। जिलाखনৰ सीमान्तत स्क्रिनिङৰ লগতে व्यापक सतर्कतामूलक व्यवस्था ग्रहण करिसे जिला प्रशासने। उभताई पठोৱা হৈছে বহু জিলাৰ পৰা অহা লোক। প্ৰায় 14,000 বেছি আহিলে। 14,000 के बेसि बरपेटा जिला 14,000 के बेसि विभिन्न जिलार पर आम भाव सम्पूर्ण आम निरापद कारण आम बेलेग डिस्ट्रिक्टर पर आम स्क्रिनिंग नकराके कोनो मानु आम जिला सोमाबले दिया ना एतियालेके आम शंकित हार कारण जिला सम्पूर्ण जिखिनि आम चेक करा व्यवस्था आछे आम इंटर आम डिस्ट्रिक्ट बॉर्डर हेखिनि आम बेसि कटकटिया करि तुलिछु और इतिमध्ये आपनाले लक्ष्य करिछे जे आम साइकेलेरे जिबिलाक यात्री आहिसिले विभिन्न ठाइर पर আজি আমি মঙলদৈ জিলাৰ পৰা আহা দৰং জিলাৰ পৰা আহা প্ৰায় 9জন তেনেকুৱা যাত্ৰীক আমি পাইছো তেনেকুৱা সাইকেল লৈ আহিছিলে সেইখিনি আমি তেওঁলোকক যি ঠাইৰ পৰা আহিছিলে ঘূৰাই পঠিয়াইছো। যোৱাকালি আমি হোজাই ডিস্ট্ৰিক্টৰ পৰা তেনেকুৱা পাইছিলো 19 জন সেইখিনিও আমি হোজাই ডিস্ট্ৰিক্টলৈ ঘূৰাই পঠিয়াইছো। লকডাউনৰ বাবে নগাঁৱত আবদ্ধ হৈ আছে বাৰাণসীৰ সজনীয়া পুৰোহিতৰ এটা দল। फेब्रुआरी माहते मांगलिक कार्यर বাবে অহা দলটোক অসম চৰকাৰে ব্যক্তিগত বাহনৰ জৰিয়তে ঘূৰি যোৱাৰ ব্যৱস্থা কৰিছিল। কিন্তু পশ্চিম বংগ চৰকাৰে অনুমতি নিদিয়াত পুনৰ 12 এপ্ৰিলত নগাঁৱলৈ ঘূৰি আহিব লগা হয় এই দলটো। বৰ্তমান নগাঁৱৰ জৈন ভৱনত আশ্ৰয় লৈ আছে দলটোৱে। ইতিমধ্যে পুৰোহিতৰ দলটোক সৰ্বতো প্ৰকাৰে সহায় আগবঢ়াইছে সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা। और यहाँ आए थे हम लोग 13/3 को पूजा कराने आए थे कदमी का महामृत्युंजय व रुद्राभिषेक ललित अग्रवाल के यहाँ। और 22 तारीख को हम लोग को रिटर्निंग टिकट था, परंतु एक कर्फ्यू और लॉकडाउन होने के कारण हम लोग यहीं पर रुक गए। तो रुक गए और यहीं पर हैं तब तक से, और उस दिन से आज तक हम लोग बिहार जाने के लिए भी परेशान हैं, परंतु लॉकडाउन को देखते हुए विश्व कल्याण के साथ साथ इन 9 गाँव पर्सनल 9 गाँव में जो रह रहे हैं यहाँ का जो रोटी और नमक खा रहे हैं तो 9 गाँव के कल्याण के लिए 9 गाँव की कल्याण हो इस कल्याण के लिए हम अपना रुद्राभिषेक का अनुष्ठान करते हैं। रोज हम लोग 5 पंडित मिलकर और महामृत्युंजय का जाप करते हैं। एक ब्रेकिंग न्यूज 3 दिनों बंध हो परिसे खराघाटर पुरानी दलंग। आज दिन 12 बजार पर खराघाटर पुरानी दलंग 3 दिनों बंध हो परिसे। दलंगखনৰ মেৰামতিৰ বাবে बंध राखिब रेलवे कर्तृपक्षय। रेलवे जनसंयोग विषय नृपेन भट्टाचार्य एक कथा सदरी करे। उल्लेखযোग्य जे पुरानी खराघाट दलंगखन যথেষ্ট মেৰামতিৰ प्रयोजन हो परिसे जार फलते এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। 3 দিনৰ বাবে বন্ধ খৰাইঘাটৰ পুৰণি দলং। আজি দিনৰ 12 বজাৰ পৰা খৰাইঘাটৰ পুৰণি দলং 3 দিনৰ বাবে বন্ধ হৈ পৰিছে। দলংখনৰ মেৰামতিৰ বাবে বন্ধ ৰাখিব ৰেলৱে কৰ্তৃপক্ষ। লকডাউনৰ এই সময়ছোৱাত ৰাজ্যৰ দৰিদ্ৰ জনসাধাৰণ সন্মুখীন হৈছে তীব্ৰ খাদ্য সংকটৰ। এই খাদ্য সংকটৰ প্ৰতি লক্ষ্য ৰাখি আৰ্তজনক সহায় আগবঢ়াইছে বিভিন্নজন হৃদয়বানে। আজি মালিগাঁৱৰ পাণ্ডুত আই কেন হেল্প নামৰ এটা NGOয়ে সহায় আগবঢ়ায় এইসকল লোকক। উল্লেখযোগ্য যে এই NGOটিক সহায় কৰিছে ৰেল বিকাশ মঞ্চই। আজি প্ৰায় 700ৰো অধিক মানুহক NGOটিয়ে যোগান ধৰিছে খাদ্য সামগ্ৰী। NGOটোৰ এই পদক্ষেপৰ শলাগ লৈছে অসহায় দৰিদ্ৰ জনতাই। यू आम पाण्डुत सेकेंड टाइम दी आसो आज इते 800 मानुक आज इतनी और आम अलरेडी 7000 ছয়গাঁৱৰ आरम्भ कर जागिरदल गोटेखी जगत सामरी आम दूँ और आम नेक्स्ट टार्गेट आस 1500 पिपुल एट दिया पश्चिम मनसा गाँव तो आम एट टार्गेट आस चाचन कि शर्टेज आज चाह रेल विकास मंच अलरेडी 10000। लकडाउन विलाती सुरार विपणी बंध हो थकार सुजोग लैसे एकांश अवैध व्यवसायी गोपने चलाई अवैध चुलाई मदर बेहा तेने व्यवसाय विरुद्धे सरब हो उठिसे आबकारी विभाग। शोणितपुर बालीपारा गड़मरा दलंग बस्ती आदि अंचल आबकारी विभागे अभियान चलाई नष्ट करे हजार हजार लिटार चुलाई मद। आबकारी विभागर अभियान कथा गम पार पासते व्यवसायी घर पासफाले थका हाबित लुकुवाई राखिसिल चुलाईसमूह। दलंग बस्ती मरीखुटी और चारिद्वार अंचल आम आज अभियान चलाइले आमार रंगापाड़ा चकर आबकारी दल और चारिद्वार थानार आम पुलिस बाहिनी लगत लई उपयुक्त अंचलबोर आम अभियान चलाइछे। किमान माल पाइछे आमी 2 लिटार आमाते गस पाइछो तार पिछते 8 लिटार मान आमी चलाइछे। एबार गोलाघाटत कृषकर रूपत कृषि मंत्री अतुल बरा ट्रेक्टर चलाई अतीतक रोमंथन करिले कृषिमंत्रीगराकीয়ে। शैशव কৈশোৰৰ দিনবোৰ সৰি নষ্টালজিক হৈ পৰিল মন্ত্ৰীগৰাকী। নিজা পথাৰত হাল বাই আনন্দিত হৈ পৰিল কৃষিমন্ত্ৰীগৰাকী। এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো। গোলাঘাটত কৃষকৰ ওপৰত এনেধৰণে অৱতীৰ্ণ হ'ল কৃষিমন্ত্ৰী অতুল বৰা। ট্ৰেক্টৰ চলাই অতীতক ৰোমন্থন কৰিলে মন্ত্ৰীগৰাকীয়ে। শৈশৱ কৈশোৰৰ দিনবোৰ সৰি নষ্টালজিক হৈ পৰিল মন্ত্ৰীগৰাকী। নিজা পথাৰত হাল বাই আনন্দিত হৈ পৰিল কৃষিমন্ত্ৰীগৰাকী। कोरोना भाइरासर संक्रमण नहलै मास्क परिधान करातो बाध्यतामूलक करार पाछतो एतियाओ सजाग होआ नाय बहु लोक। मंगलदैत राज्यक सजाग करिबलै अनन्य पदक्षेप ग्रहण करिसे पुनिया तेल डिपुए। मास्क परिधान नकरा ग्राहकक तेल निदियाकै उभताय पठाले डिपु कर्तृपक्षय। यार उपरिओ डिपुटोए प्रथम पर्यायर लकडाउनर समयत जरुरीकालीन सेवार बाहिरे अन्य लोকক दिया नासिल तेल जाते अकारणत बाहिरलै उलाय नाहे कोनो लोक। मंगलदैर संवाददाता नवज्योति महंतर एक रिपोर्ट आगबाइस। मंगलदै विभिन्न पेट्रोल डिपो एक व्यतिक्रमी प्रचेष्टा লৈছে। आम उपस्थित आसो मंगलदै पुनियार एटा पेट्रोल डिपोत और आगते जी लगे नो हेलमेट नो पेट्रोल এইবাৰ लगे नो मास्क नो पेट्रोल। आम देखा निश्चय कमिश्नर रमेशे देखा मंगलदै पेट्रोल पाम्प जी पेट्रोल पाम्पत लगे थोड़ा नो मास्क नो पेट्रोल जीतु जी बाध्यतामूलक कर मास्क पिंधा और समय कि पेट्रोल डिपो एट सजा कर चेष्टा कर जाते सकोले मास्क परिधान कर मास्क परिधान कर तेल दिल तेल लय कि कब मास्क परिधान कर बाध्यतामूलक और तेल डिपोत तेल निदिए मास्क तो पिंधिले कि হয় ভাল পদক্ষেপ এইটো। কাৰণ কি মাস্কখন ইয়াৰ কাৰণে আমাৰ নিজৰ সেফটি কাৰণে লব দিছে তো এই কাৰণে আৰু সকল লোক আমি আৰু লোক আছে কথা পাতি যত্ন কৰিম যেহেতু আৰু কি কও মাস্ক পৰিধান কৰি আহি পৰিছে সকলোকে নহলে পেট্ৰল নিদিয়ে বুলি তেওঁ কয়। মাস্ক পিন্ধাটো বহুত বাধ্যতামূলক যেহেতু কৰোনা ভাইৰাছৰ কাৰণে দেশত যিটো পৰিস্থিতি হৈ আছে মানে আমি আমাৰ নিজৰ সজাগৰ কাৰণে আৰু দেশৰ উন্নতিৰ কাৰণে আমি এই সৰকাৰ এই পদক্ষেপটো গ্ৰহণ কৰাটো উচিত। ধন্যবাদ। আৰু এলোককো মানে কি হেৰি মাস্ক নিপিন্ধাসকলক মানে কি তেল নিদিয়ে সেইটো এটা ভাল পদক্ষেপ লৈছে তেখেত। ৰাইজক সজাগ কৰাৰ সৃষ্টি কৰিছে তেওঁলোকে। আমি যেহেতু কৈছো যেহেতু মাস্ক পিন্ধাটো বৰ্তমান বাধ্যতামূলক কৰিছে তেনে সময়তে এই পেট্ৰল ডিপো যে মংগলদৈ যে আসাম অইলৰ এই যে পুনিয়াৰ পেট্ৰল ডিপোটোৱে সিদ্ধান্ত গ্ৰহণ কৰিছে যে মাস্ক যদি পৰিধান কৰি নাহে তেতিয়াহ'লে কিন্তু পেট্ৰল তেওঁলোকক নিদিয়ে। আমি দেখুৱাইছোঁ লোকসকল আহিছে মাস্ক পিন্ধি আহিছে যেহেতু তেওঁলোকক পেট্ৰল দিয়াৰ কথা ইতিমধ্যে উল্লেখ কৰিছে। মাস্ক পিন্ধি আহিছে পেট্ৰল দিব আৰু মাস্ক পিন্ধিলে তেল নিদিয়ে। थैंक यू यार मानने की जी पदक्षेप लैसे सरकार तथा भारतवर्ष। और ये मुहूर्त एट ब्रेकिंग निज़ चल विचार पवितरा अभयारण्य गड़र मृत्यु खबर बकुलजान बम शिविर उद्धार मृतगढ़ अक्षत अवस्था आसे अवश्य गढ़ खड़ग आन गड़र सहित हुआ जुजत मृत्युर सन्देह करिछे बन विभागे। आमी पुनर्बार जनाइछो पवित्र अभयारण्यत गड़र मृत्यु होइछे। बकुलजान बन शिविरत उद्धार होइछे मृत गड़टो। अवश्य अक्षत अवस्थात आछे गड़टोर खर्ग। आन गड़र सहित हुआ जुजत मृत्युर सन्देह करिछे बन विभागे। और यार हेडलाइन्सर मैं प्रांजले विदाय लैसो। नमस्कार।